হেল্ল' নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজি আপোনালোকক দেখাব গৈ আছোঁ বেটেলিয়ান ৰাইজিং ডে, একাদশ অসম আৰক্ষী বাহিনীৰ 45তম যিটো প্ৰতিষ্ঠা দিৱস। ৱেলকাম টু দয়াং। বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে একাদশ অসম আৰক্ষী বাহিনীৰ যিটো প্ৰতিষ্ঠা দিৱসত মাতিব নোৱাৰিলোঁ, তাৰ যোগেদি অলপ দেখুৱাই দিছোঁ। চাব, দয়াঙৰ পিছত আমি নেক্সটলৈ যাম। কিমান ধুনীয়াকৈ ডেকোৰেশ্যন কৰিছে। চ' বন্ধু-বান্ধৱীসকল, বহুত ভাল লাগিছে। চাব, ইয়াতে আলহী আহিব। দিচাঙলৈ আহিছোঁ। দিচাঙৰ লগত অলপ কথা পাতিম। ধুনীয়া বনাইছে দিচাং পাৰ্টি, ভাল ধুনীয়া বনাইছে দেই, বঢ়িয়া। সঁচাকৈ প্ৰশংসা কৰিবলগীয়া, যিদৰে ইমান ধুনীয়াকৈ বনাইছে। চ' খুবেই ভাল লাগিছে চাই। চ' ভিডিঅ'ৰ যোগেদি আপোনালোক সম্পূৰ্ণ দেখুৱাব নোৱাৰিলোঁ, যদিও অলপ যিমান পাৰে, যিমান ঢুকি পাইছোঁ কেমেৰাইদি দেখুৱাইছোঁ। চ' একাদশ অসম আৰক্ষী বাহিনীৰ আগত এনেকৈ দেখা পোৱা নাছিলে প্ৰতিষ্ঠা দিৱস। চ' প্ৰতিষ্ঠা দিৱসটো নৰূপত দেখা পোৱা গৈছে। ইমান ধুনীয়াকৈ ডেকোৰেশ্যন কৰিছে। ইয়াত অতিথি আহিব, অতিথিক খোৱা বোৱাৰ ব্যৱস্থা কৰিব। চ' খুবেই ভাল লাগিছে। চাব, ইয়াতে মাছ আছে, ব্ৰিজ আছে, বাঁহৰ দলং আছে। চ' ইয়াতে সোৱণশিৰি পাৰ্টিৰ অলপ দেখুৱাই দিছোঁ, কিমান ধুনীয়াকৈ ডেকোৰেশ্যন কৰিছে, ডেকোৰেশ্যন খাদ্যৰ হেৰিবোৰ। চ' আকৌ নেক্সট যাম। নেক্সটলৈ কি আছে আপোনালোকক দেখুৱাই আছোঁ। খুবেই ধুনীয়া, চক ইমান পৰিপাটি পৰিষ্কাৰ, ধুনীয়াকৈ সজাই পৰাই ৰাখিছে। চ' একাদশ অসম আৰক্ষী বাহিনীৰ যিটো প্ৰতিষ্ঠা দিৱস 45তম যিটো প্ৰতিষ্ঠা দিৱস, সঁচাকৈ বহুত ধুনীয়া। ধনশিৰিৰ ভিতৰ পালে নাযাওঁ এতিয়া। চ' ইয়াৰ পিছতে মই ব্ৰহ্মপুত্ৰৰ যিটো ডেকোৰেশ্যনটো দেখুৱাই দিছোঁ, কিমান ধুনীয়াকৈ সজাই পৰাই এটা ঘৰ বনাইছে। ইয়াতে এটা চাব, ধুনীয়াকৈ সজাই পৰাই ৰাখিছে। ইয়াতে আলহী আহিব, ইয়াতে খোৱা বোৱা ব্যৱস্থা কৰিব। আকৌ মই নেক্সট পেৰেড গ্ৰাউণ্ডটো দেখুৱাই দিছোঁ। পেৰেড গ্ৰাউণ্ডটো চাওক। আকৌ মই ধনশিৰিৰ ভিতৰফালৰ যিটো দৃশ্য আগত পোৱা নাছিলে কাৰণে দেখুৱাই দিছোঁ। ইমান ধুনীয়াকৈ পৰিপাটি, ধুনীয়াকৈ সজাই মেলি ৰাখিছে। আৰু পিছৰ দৃশ্যবোৰ দেখুৱাই আছোঁ। পিছৰ দৃশ্যবোৰ কিমান ধুনীয়া লাগিছে চাব, সঁচাকৈ বহুত ভাল লাগিছে। গোটেই এৰিয়াটো দেখুৱাই দিছোঁ। নেক্সট যাওঁ, আকৌ নেক্সটলৈ যাওঁ। পেৰেড গ্ৰাউণ্ডটো হয়, এইটো পেৰেড গ্ৰাউণ্ড হয়। এইটো চাব, ইমান ধুনীয়াকৈ বনাইছে। সোৱণশিৰি ইমান ধুনীয়াকৈ ৰাখিছে। চ' মই গোটেই গ্ৰাউণ্ডটো দেখুৱাই দিছোঁ, চাৰিওফালটো দেখুৱাই দিছোঁ। আকৌ মই লেফ্ট ফালে ঘূৰাই দিছোঁ কেমেৰাটো। লেফ্ট ফালে চাব, ইমান ধুনীয়া। ওপৰত ডেকোৰেশ্যন প্লাছ গামোচা আৰু চৰাইও আছে লগত। আৰু আমি নেক্সট দৃশ্যটো দেখুৱাই আছোঁ। নেক্সটৰ হেৰিটো গছ পুলিৰ পৰা ধৰি কিমান ধুনীয়াকৈ বনাইছে। এইটো দিচাং আছিলে। দিচাং ডেকোৰেশ্যনটো সম্পূৰ্ণ দেখুওৱা নাছিলোঁ। মই এতিয়া সম্পূৰ্ণ দেখুৱাই দিছোঁ। লেফ্ট ৰাইট দেখুৱাই দিম। ফাৰ্ষ্ট টাইম মই ৰাইটলৈ ঘূৰাই লৈছোঁ। লেফ্টটো চাব, কিমান ধুনীয়াকৈ ৰাখিছে। সঁচাই খুবেই ভাল লাগিল। চ' বন্ধু-বান্ধৱীসকল, আপোনালোকক মাতিব নোৱাৰিলোঁ, চ' বেয়া নাপাব। ইয়াৰ পিছতে আহিছোঁ, আকৌ দেখুৱাই দিছোঁ, গোটেই ভিতৰৰ দৃশ্যবোৰ দেখুৱাই দিছোঁ। ৱেলকাম টু দিচাং। চ' ভিতৰৰ দৃশ্যবোৰ দেখুৱাই দিছোঁ। দয়াঙৰ ভিতৰৰ দৃশ্যবোৰ দেখুৱাই দিছোঁ, ইমান ধুনীয়া।
কিমান ধুনীয়াকৈ পৰিপাটি। অন্যান্য শিল্পীসকলে আন্তরিক অভিনন্দন জ্ঞাপন করল আর অত্যন্ত ধৈর্য কামনা